नमस्कार फ्रेंड्स ओंकार ओडिया चैनल रे आपण मानुकु स्वागत फ्रेंड्स आपण मानुकु गुणी गाड़ी तंत्रमंत्र मंत्र के ही प्रयोग करछि कि नै ताहा केमिति जानिबे ओ जदि जानिले को गुणी गाड़ी प्रयोग हेछि तबे ताधरु आपण कि भली निजकु रक्षा करि परिबे तंत्र मंत्र जो प्रयोग को कि भली काटि परिबे তা এই ভিডিঅ' প্ৰমুখ বিষয়বস্তু তো নূত দৰ্শক মানে আমাৰ এই চানেলোক আজি আছে ভিডিঅ' দেখুন সেই অনুৰোধ চানেল কড় থকা ৰেড কলৰ সবসক্ৰাইব বটন কু ক্লিক কৰি ঘণ্টিটি দবাইদে আম চানেল টি তুৰন্তাইব কৰিব নিগুৰু অঘৰ সন্য়াসী নামেৰে আমি এক হিন্দী চানেল লঞ্চ করেছু যে আমার মুখ্য উদ্দেশ্য রয়েছে নূতন তন্ত্র শিক্ষার্থী মানুষ এবং তন্ত্রপ্রেমী আগ্রহী দর্শক মানুষ কিছু নূয়া দিকদর্শন দেওয়া কিছু নূয়া তন্ত্রমন্ত্র গুড় রহস্য কহিবা। যা কি মুক্ত ভাব অটে আপনার তাপমে কৌশৃ দেয় দেওয়া পড়ুনা তবে যে তন্ত্র শিক্ষা কু জু तंत्र गुर जा से सफलता पायापने भिड रू जो डेस्क्रिपन लिंक अच्छी हिंदी चेल लिंक को क्लिक करी, हिंदी चैनल को सब्सक्राइब कर घंटी टी दबाइ रखत तो जमीक जो सब ना भिड जीव तार नोटिफिकेसन आपखे पहुँचे आपण मैने ସେ ଭିଡ଼ିଓ ଗୁଡ଼ିକୁ ଦେଖି କିଛି ଜ୍ଞାନ ଆହରଣ କରିପାରିବେ ଏବଂ ସାଙ୍ଗମାନଙ୍କୁ କୁହନ୍ତୁ ସେ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ କରି ଆମକୁ ଉତ୍ସାହିତ କରିବେ ଆମର କାମକୁ ଦ୍ୱିଗୁଣିତ କରିବେ ତେବେ ଦର୍ଶକ ବନ୍ଧୁ ଏବେ ଆସନ୍ତୁ ଜାଣିବା ଯେ ଯେଉଁ ଦୁଷ୍ଟ ଖଳ ପ୍ରକୃତିର ଲୋକ ଅଛନ୍ତି ଆପଣଙ୍କର ଶତ୍ରୁବର୍ଗର ଲୋକ ଯେତେବେଳେ ଆପଣଙ୍କୁ ତନ୍ତ୍ରମନ୍ତ୍ର ଗୁଣିକାରାଡ଼ି ପ୍ରୟୋଗ କରନ୍ତି সেইবাবে আপোন মানে যুবিধাৰ সন্মুখীন হুঁহি যা কিমানতো বুজি পাৰি নাই কাৰণ সেই হৃদয় সেনেকে ন থায় সবুতি কেমি নিৰীহ লোক হৈৰাণ কৰিব তাৰপিছত এই পাৰ্থিতি আপোন কিভক জানি পাৰিব যে আপোনাক গুণিগাড়ী তন্ত্ৰৰ প্ৰয়োগ হৈ নাই তাৰ লক্ষণ কণ এদিন জানিলে আপোনাক গোটেই বিৰাট তন্ত্ৰৰ প্ৰয়োগ হৈছিল ତେବେ ସେଥିରୁ ଆପଣ କିଭଳି ନିଜକୁ ବଞ୍ଚାଇବେ ଏବଂ ତାର ପ୍ରତିକାର ବ୍ୟବସ୍ଥା କ'ଣ ତେବେ ଏ ଅତ୍ୟନ୍ତ ମୂଲ୍ୟବାନ ଭିଡ଼ିଓକୁ ନିଶ୍ଚିତ ଭାବରେ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ଦେଖନ୍ତୁ ଏବଂ ଭଲ ଲାଗିଲେ ସାଙ୍ଗମାନଙ୍କୁ ସେୟାର କରନ୍ତୁ ଏବଂ ଏ ଭିଡ଼ିଓକୁ ଗୋଟେ ଲାଇକ୍ ବି କରନ୍ତୁ ଏବଂ ସେୟାର କରିବା ଫଳରେ ଯଦି କେହି ଏଭଳି ସମସ୍ୟାରେ ପଡ଼ିଥାନ୍ତି ସେ ନିଶ୍ଚିତ ଭାବରେ ଆପଣଙ୍କ ଠାରୁ ଉପକୃତ ହେବେ ଏବଂ ଆପଣଙ୍କୁ ଈଶ୍ୱରଙ୍କର କଲ୍ୟାଣ ପ୍ରାପ୍ତ ହେବ ତେବେ ଦର୍ଶବନ୍ଧୁ যে তন্ত্র প্রয়োগ হয়ে থাকে সে সাধারণত জীবনচর্যা ঠিক দূরে ভালো লাগছে সেমান যে আখি টিকি অর্ধনিমিড়িত ভাড়া সবাই রয়ে আখি কেশগুড় সবাই যোড়ি যোড়ি হয়ে থাকে কথাবার্তায় সে ভ্রম প্রতিপাদিত হে বেড়ে বেড়ে নিজক গুণুগুণু করি কন যায়ে এবং অগ্নি ও দ্বীপকু ঠিকভাবে চাহ বা তা কঠিন হয়ে থাকে উচ্চ আলোক সেই পারে না এবং অন্ধকারকে সেমানে সে ভয় থাকেন এবং তা নারীর যে গতি থাকে তা অত্যন্ত শিথিল এবং ক্ষীণ হয়ে থাকে অনেক সময় সেম উদাস ভাব জীবন অতিবাহিত হুয়ে রোগাক্রান্ত ক্ষুধার কম এইভি বিভিন্ন ভাবে তাঁকর মানসিক সন্তুনর ব্যাহত ঘটে এবং আর্থিক পরিস্থিতি দিন দিন মান্দা হুয়ে বিভিন্ন আড়ু অঘটনর অমঙ্গলর সূচনা প্রাপ্ত হুয়ে তবে এইসব মুখ্য লক্ষণ যা কি আপনার মানে সেমান করে পে যে হুয়ে তো কিছু তন্ত্রপ্রয়োগ ঘটিছি রাত্রি অবস্থায় বিচিত্র বিচিত্র স্বপ্ন আসে নিদ্ৰা অৱস্থাৰে চমকে তুণু এইভাল কিছু অহেতুক লক্ষণ যদি প্ৰকাশ পায় তো আপোনাক বুজি নেবু হ'ব যে হোৱেত আপোনাক তন্ত্ৰপ্ৰয়োগ হৈছিল আপোনাৰ জানিদে যে আপোনাক তন্ত্ৰপ্ৰয়োগ ঘটি তাক কিভ আপোনাৰ সেই প্ৰতীকাৰ ব্যৱস্থা কৰবে তাহি শুনি ৰখিব ভাল হ'ব আপোনালোক সেইপাই কিছু বিধি প্ৰদান কৰোঁ এখন এই বিধিৰ পৰপেৰে একজ মন্ত্ৰ কিবি যা এই বিধিৰে প্ৰয়োগেৰে আচিব তণুক আপোন প্ৰথমে বিধি শুনি নিজ বিধি দুইটি ৰশ তেল নেবে তাক তম্বা পাত্ৰৰে ঢালিব সেই তেল উপয মন্ত্ৰ এই বিধি মোক কয়ি তাক আপোনাৰ সেইটাই শহে বাৰ থৰ পঢ়ি ফুকিব ফুকি চাৰিলা ସେହି ସୋରିଷ ତେଲକୁ ନେଇ ଯେଉଁ ରୋଗୀ କି ଆପଣ ଯେଉଁ ଲୋକର ତନ୍ତ୍ର ପ୍ରୟୋଗ ହୋଇଥିବେ ବୋଲି ଆପଣଙ୍କୁ ଲାଗିବ ତା'ର ମୁହଁରେ ଏବଂ ଦେହର ସମସ୍ତ ସ୍ଥାନରେ ଏଭଳି କି ମୁଣ୍ଡର କେଶ ସହିତ ମଧ୍ୟ ତାକୁ ବଳି ଦେବେ ଥରେ ମାତ୍ର ଅଧିକ ତୈଳ ନେଇ ତାକୁ ମନ୍ତ୍ରିତ କରି ସେହି ତେଲକୁ ଏହିଭଳି ଭାବରେ ଶହେ ଚଉଦ ଦିନ ପର୍ଯ୍ୟନ୍ତ ଲଗାତାର ଭାବରେ ପ୍ରୟୋଗ କରିବେ যেতিব আপোনাৰ ঢালিব তম্বা পাত্ৰৰে তাক থি ঢালিব তে সেই অনুসাৰে আপোনাৰ দেহেৰে কেতিয়া তেল লাগিব তাক একাথৰ নেবে দি চাৰি থৰ পাঁচ ৰেমি তম্বা পাত্ৰৰে ঢালিবাৰ বিধি নাই তুমি এক সময়ত ঢালিবা কৰি যি মন্ত্ৰ মই আগেৰে কয়ি সেই মন্ত্ৰক আপোনাৰ সেই তেলক অভিমন্ত্ৰিত কৰিব বাৰ্থৰ পঢ়ি ফুকা মাৰিব তেলক আপোনাৰ দেহৰ সমস্তানে এইপৰি মুৰ কেশ সৈতে বলিদেবে এইভি কলে দেখিব কিছুদিন তাৰ আস্তে আস্তে সেই তন্ত্ৰৰ প্ৰভাৱ কটি যাব ৰোগী স্বাভাৱিক অৱস্থা কু পাইছো ইয়াতে শুনতো ইয়াৰ যি ক' নাপি ক' কৰিব শুক্লপক্ষ হৈ থাকিব ଏବଂ ଶୁକ୍ରବାର ହୋଇଥିବ ଗୋଟିଏ କାଗଜ ଉପରେ କାଳି ଓ କଲମ ଦ୍ୱାରା ଏ ଯେଉଁ ମନ୍ତ୍ର ମୁଁ ଆଗକୁ ଦେବାକୁ ଯାଉଛି ସେ ମନ୍ତ୍ର ଧୂପ ଅତର ଦେଇ ପୂଜା କରି ମନ୍ତ୍ରଟିକୁ କାଗଜରେ ଲେଖି ତାକୁ ଲୁହାରେ ତିଆରି ତାବିଜକୁ ଡାଣ ହାତରେ ପିନ୍ଧିବେ ଏବଂ ଯେଉଁ ମନ୍ତ୍ରଟିକୁ କାଗଜ ଉପରେ ଲେଖିବେ ତାକୁ ପାଞ୍ଚ ଧାଡ଼ିରେ ହିଁ ଲେଖିବାକୁ ପଡ଼ିବ ଯେଉଁ ମନ୍ତ୍ରଟିକୁ ମୁଁ ପ୍ରଦାନ କରିବା ପାଇଁ ଯାଉଛି ସେ ମନ୍ତ୍ରଟିକୁ ଆପଣ କାଗଜରେ ପାଞ୍ଚଟି ଧାଡ଼ିରେ ଲେଖିବେ ଲେଖିକରି ତାକୁ ଶୁକ୍ଳପକ୍ଷ ଶୁକ୍ରବାର ଦିନ ଏହିଭଳି ଲେଖି ପାଞ୍ଚ ଧାଡ଼ିରେ ଧୂପ ଅତର ଦେଇ ଆପଣ ତାକୁ ପୂଜା କରିବେ ଏବଂ କରିକିରି ଗୋଟିଏ ଲୁହାରେ ତିଆରି ତାବିଜ ତାବିଜଟା ଲୁହାରେ ତିଆରି ହୋଇଥିବ କୌଣସି ଅଲଗା ଧାତୁରେ ନୁହେଁ ଏଇ ଲୁହାର ତିଆରି ତାବିଜରେ ସେ ମନ୍ତ୍ରଟିକୁ ଆପଣ ଯେଉଁ ଲେଖିଲେ ପାଞ୍ଚ ଧାଡ଼ିରେ তাক ভঙা ভংগি কৰি তাবিজৰে পূৰেই মহ মুদা দেই ডাণ হাতৰে কলা সূতাৰে পিন্ধে এইভৰি কলে আপোনালোকৰ প্ৰথম প্ৰক্ৰিয়া এখন দ্বিতীয় প্ৰক্ৰিয়া মাধ্যমেৰে আপোনালোকৰ সেই তন্ত্ৰ প্ৰয়োগ হৈছিল তন্ত্ৰপ্ৰয়োগ আস্তে আস্তে কটি যাব আপোনালোকৰ যি তৈল এ এই যে তাবিজ এয়া সহায়তাৰে ৰী তাৰ পূৰ্ব অৱস্থা ফেৰি আচিবাৰ খুচি সংসাৰ পুনি ল'ৰা মাৰিব তবে এই মন্ত্ৰ টি আপোনালিত কৰাবিজেৰে ভৰ্তি কৰবে সেই সহজ মন্ত্ৰ টি এবে প্ৰদান কৰী আপোনাৰ দেখি নিিয়া শুনি নি এইভি ই আপোনালোকৰ মুছলিম সম্প্ৰদায়ৰ মন্ত্ৰ ଯାହାକି ଅତ୍ୟନ୍ତ ପ୍ରସିଦ୍ଧ ଏ ଦିଗରେ ଏବଂ ବହୁତ ଆଡ଼େ ଇନା କରିଛି ସମାଜର କଲ୍ୟାଣ ଦିଗରେ ତନ୍ତ୍ରମନ୍ତ୍ର ଗ୍ରସିତ ବ୍ୟକ୍ତିମାନଙ୍କୁ ଉଦ୍ଧାର କରିବା ପାଇଁ ମନ୍ତ୍ରଟି ଏହିଭଳି ତ୍ୱାଡିସନ ତ୍ୱ ଦୟୁସନ ଲବ ଶୟନ ଲବ ଶିବ ସତର ଶିଅନ ତରସିବସ କଲୟୁସନ ତଲି ତନ ହୋଇ ଅହମିୟନ ହମିୟନ ଅହମିୟନ କହପା କହପା କସବ କସନ କଲୋ ୟସନ ଅତରଦ ବା ଅମିହନ ମଲ୍ଲିହନ ୟରମୁ ଅଜିୟନ ଅତା ଅତା ଲବ ଅବରାହିସନ ବରହି ବହ ଗୟା ହିୟନ ଏହି ହେଉଛି ଛୋଟ ମନ୍ତ୍ର ଏ ମନ୍ତ୍ରଟି ଯଦିଓ ମୁଁ ଆପଣଙ୍କୁ ଓଡ଼ିଆରେ ଲେଖିକି ଦେଖଉଛି তাৰ মুছলিম সম্প্ৰদায়ৰ উৰ্দু ভাষাৰ মাত্ৰ উৰিয়া ৰূপান্তৰ ইয়াৰ অক্ষৰ বিনাশক লক্ষ্য কলে জানি পাৰিব যে এই উৰ্দু ভাষাৰ শব্দ তেবে এতিয়া দুবিধা নাই যে ইয়াছলিম সম্প্ৰদায়ৰ মন্ত্ৰ অটে আপোন বিশ্বাসকে ভক্তি সহকাৰে এই মন্ত্ৰ কু আপোন যোন বিধি মই আপোনাক ভিডিঅ' আৰম্ভ কৰি কি আপোনাৰ সেই বিধি যদি কৰি কৰি চালিব আপোনালোক নিশ্চিত ভাৱেৰে এই তন্ত্ৰমন্ত্ৰৰ প্ৰয়োগ য'ত আপোনাৰ হৈছিল তা নিশ্চিত ভাৱে কটি যাব আপোনাৰ স্বাভাৱিক জীৱনচৰ্যা নিশ্চিত ভাৱ ফেৰি আচিব তাৰ এই ক্ষুদ্ৰ সূচনা যে তন্ত্ৰমন্ত্ৰৰ প্ৰয়োগ আপোনাৰ কিভৰি হৈ কিভৰি জানে যদি জানিলে তাৰ কি বে ଭିଡ଼ିଓଟି ଯଦି ଆପଣଙ୍କୁ ପସନ୍ଦ ଆସିଥିବ ତ ଭିଡ଼ିଓକୁ ଗୋଟେ ଲାଇକ୍ କରିବେ କମେଣ୍ଟ କରିବେ ସାଙ୍ଗମାନଙ୍କ ମହଲରେ ନିଶ୍ଚିତ ଭାବରେ ସେୟାର କରିବେ କାରଣ କିଏ ଯଦି ଏଇଭଳି ଅସୁବିଧାରେ ଥାଏ ସେ ନିଶ୍ଚିତ ଭାବରେ ଆପଣଙ୍କର ସେୟାରରୁ ସେ ତା ଜୀବନକୁ ସଜାଡ଼ି ପାରିବ ତେବେ ଏଇଠି ମୋତେ ଆଜି ବିଦାୟ ଦିଅନ୍ତୁ ପୁଣି ଦେଖାହେବ ପରବର୍ତ୍ତୀ ଆଉ ଏଇଭଳି ଏକ ଶିକ୍ଷଣୀୟ ଭିଡ଼ିଓରେ ସେ ପର୍ଯ୍ୟନ୍ତ ଦର୍ଶକ ବନ୍ଧୁ ଆପଣମାନେ ସମସ୍ତେ ମଙ୍ଗଳମୟଙ୍କ କୃପାରୁ ଭଲରେ ଥାନ୍ତୁ सर्व सर्वे सुखीन सर्व सर्व निरामयार्भद्राणी पश्यन्तु मा कश्चित् दुग्बाग भवेत ओं शान्ति ओं शान्ति ओं शान्ति नमस्कार